জান্স লাইফষ্টাইলৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। বতৰটো ইমান বেয়া, একো এবাৰ খেতি কৰিবই পৰা নাই। দুটামান বিলাহী পুলি হৈ আছে, ভাবিছোঁ আজি লগাওঁগৈ। বলকচোন আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। এইখিনি বিলাহী পুলি ডাঙৰে হ'লগৈ, লগাম লগামকৈ ভাবিছোঁ আজি ইয়াৰ পৰা দুজোপামান তুলি পেলাই বেলেগকৈ লগাই দিওঁ। এই বিলাহীকেইজোপা মই নিজেই পচোৱা, মই খাবলৈ অনা বিলাহীৰপৰা মই গুটিবোৰ ইয়াত পেলাই পেলাই মই পুলিকেইটা হোৱাইছিলোঁ। মই বিলাহী পুলি এনেকৈয়ে হোৱাওঁ সদায়। আপোনালোকেও বজাৰৰপৰা অনা বিলাহী গুটিখিনি উলিয়াই এনেকৈ পচাবচোন, দেখিব বিলাহী পুলি বহুত ধুনীয়াকৈ হ'ব আৰু বিলাহীও বহুত ধুনীয়াকৈ লাগিব। বতৰটো ইমান বেয়া আছিলে, পুলিকেইটা ডাঙৰেই হৈ গ'ল। এতিয়া এজোপা এজোপাকৈ লগাই দিওঁ। এয়া মাটি লৈছোঁ আৰু এয়া কেঁচু সাৰ, এতিয়া মিক্স কৰি লওঁ। মাটিটো সমান হলে ভাল হয়। বিলাহী লাগিলে মই দেখাম। আৰু দুজোপামান এইটোত লগাই থওঁ। চাদৰ ওপৰত যে সাৰটো সৰহকৈ দিলে এনেকেই আপোনাৰ বস্তু হৈ যায়। মোৰ চাবচোন এইটোতে ইমান ধুনীয়াকৈ বিলাহী লাগিব। মাটিত পানী দি থাকে যে বৰষুণত বেয়া হৈ যায়, কিন্তু চাদত আপুনি বৰষুণ দিলে বেলেগত থ'ব পাৰে, সেইকাৰণে চব্জিবোৰ হয়। বজাৰত কিনা পুলিতকৈ নিজে কৰিলে ভাল লাগে। আজি মই ঘৰতে সিঁচা মই বিলাহী পুলিকেইটা কেনেকৈ লগাই মই দেখালোঁ। পিছলৈ মই এইকেইটা কেনেকৈ মই ইয়াক ছাপোৰ্ট দি ডাঙৰ কৰোঁ মই সেইবোৰ দেখাম। মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব।